मैं जानू तुम लोग दुयु दुयुक एरी के सुखी नुभव करम सम्पर्क शेष हो जा ना मैं भबा ना मोर कथार प्रभाव एनेक तर ऊपर पड़े जो तय घर त्याग कर गुस घर त्याग कर तो समस्या समाधान नीवान यह तुम घर तुम अनुमति अबिहने मैं तक केनेक करूँ तुम शुनी ने देता कि कैसे मार्ति मन इतना स्थान आए शेष ना सम्पर्क माथो परिस्थिति पृथक कर तर प्रति कामते एने क्यों भूल है भूल तो तोर है तर जो विभानक कलिहते नमामिक नकबा इन समय सको गम पाई गल भूल तो मोरह हूँ केनेकुमोजा पड़िल सको कथा केनेक कम मैं तुम तर प्रति कामते एने क्यों भूल है भूल तो तोर है तर जो विभानक कलिहते नमामिक नकबा इन समय सको गम पाई गल भूल तो मोरह हूँ तय फोन कर क्यों बाधा दी हम बद चाँव कईदिन नमाम जीवन जो क्या खेलीमेली है मैं निजेक विभानक कम गई भल कथा ये विभान इतना सलनी माकर कबल मुक्त युद्ध इतना शेष हो नाभा विभानक तुम जय कर लैसा मैं एतियाओ हारी जुआ ना मा मैं आपुनाक दिया कथा राखिल और मैं राखिल मोर कथा जुआ तुमक मैं तीनटा सत्तर पर मुक्त कर दिल तुम्हार जी इच्छा ताके करिबा पारा मा मैं आपुना काको एबार कौ विभानर जीवन मैं केतिया प्रथम स्थान लबले चेष्टा करा नाय आरु नकरो सागे आपुने आजि एई कथाखार बुझा नाय किन्तु एदिन निश्चय बुझिब शुभेच्छा थकिल तुम्हार नतुन जीवन ले सराय पिंजरार परा मुक्त कर दिल एतिया उड़ीब बहुत उच्चतालय उड़ीबले चेष्टा कर तुमी उड़ा नमामी मैं पाखी काटिम क्या आहिसा तर ना हो बुले तय आईतार दूर आईता दुख पाई मैं सरकार ना तो तर घर सन्मुख मैं तर कान धरीम तर लरा सन्मुख कान धरीम मोर कलाते डांगर हलि और मुके एरी जो कथा कौ आईता ना जाओ दिया एरी मार तो रातिपुवार राति कामते व्यस्त आ तोर सर कल तो मोर कलाते पार हल आजिकाल तो आईतक बड़ भाग्यवती ए हागिज सागिजबूर ऊल्से नमार दिन तो सबूर ना बाथरूम जब निशिकाल मोर कलाते करी तय सकोबूर काम और तय एतिया आईतारक एरी जो कथा क आईता कान्दिसा क्यो मानिसु मैं भूल करिछो किन्तु तार क्षतिपूरण करिम नमामी आरु मैं क्षतिपूरण देउताक एखन घरलै उभतै आनिम आमार परियाल तो सम्पूर्ण हब
আমাৰ বিভান বহুত সলনি হল। নমামীয়ে সলাই দিলে তাক। লক্ষ্মী নাতিবাৰী পাইছা দেই মা, ভালদৰে ৰাখিবা। পিছে বিভানে কি কৈছে জাননে? কি? সি বোলে তোক উভতাই আনিব ঘৰলৈ। মা, আজি ৰাতিৰ সাজ আপুনিয়ে ৰান্ধক, মই আপোনাক সহায় কৰি দিম। আৰু বিভানে এইকেইদিন বৰকৈ কৈ আছিল আপোনাৰ ৰন্ধা মিছ কৰি থকা বুলি। কি ক'লা তুমি? সি তেনেকৈ কৈছে? অঁ ঠিক আছে, ৰ'বা মই ৰান্ধিম। ঠিক আছে দিয়ক। বৰ ভোক লাগিছে, কি ৰান্ধিবা? মই নাৰান্ধো, মায়ে ৰান্ধিব। কিয়, তুমি কিয় নাৰান্ধো? আজি মোৰ ৰান্ধিবলৈ মন নাই, মাকে ৰান্ধিবলৈ দিছোঁ। তোমাৰ ৰান্ধিবলৈ মন নাই নে মাক সুযোগ দিছা? এনিৱেজ ভালেই হৈছে দিয়া, আজি আমি কথা পাতো। জানা, মোৰ লগৰ যে মানস, তাৰ ফূৰ্তিৰ সীমা নাই। কিয়? এই সেইদিনা মই ফ্লেট চাবলৈ যাওঁতে মোক জোৰকৈ মিঠাই খুৱাইছে। হয় নেকি? কিহৰ ইমান ফূৰ্তি? দেউতাক হবলৈ ওলাইছে যে, মোক কৈছে আজি তোক খুৱাইছো, এদিন তোৰ পৰা খাম। মই ক'লো নমামীয়ে মোক ভাল খবৰটো দিবলৈ কিছু দেৰি আছে। কি হ'ল, ভয় খাইছা নেকি? বেছি নালাগে দিয়া, মোক দুটা হ'লেই হ'ল, এটা ল'ৰা এজনী ছোৱালী। আজি ইমান দেৰি লাগিছেনে ভাত হবলৈ? আজি আইটেম বহুত যে, সেইকাৰণে দেৰি হৈছে। কি কি ৰান্ধি জানো? যিবোৰে ভাল পোৱা প্ৰায় সকলোবোৰে ৰান্ধিছো। আজি মই হেঁপাহ পলুৱে ৰান্ধিছো মা। ইমান সময় ৰখালা যে? নক'বা আৰু, বহুত দিনৰ মূৰত ঘৰলৈ আহিছো যে, প্ৰেমৰ খেল খেলাত ব্যস্ত হৈ আছো তোৰ। তুমি তাত ঘৈণীৰ লগত প্ৰেমৰ খেল খেলাত ব্যস্ত, আৰু মই ইয়াত ৰৈ আছো তোমাৰ বাবে। ইমানো খং নকৰিবাচোন তুমি, মইহে জানো প্ৰেমৰ অভিনয় কৰা কিমান টান। গম নাপাওঁ আৰু কোনটো অভিনয় কোনটো সঁচা। যদি মোৰ অভিনয় সঁচা বুলি ভাবিছা, তেনেহ'লে অভিনেতা হিচাপে মই সফল। তুমি চিন্তাই নকৰিবা, নমামীয়ে অকণো ধৰিব পৰা নাই। তাইতো ভাবি পাগল হৈ গৈছে যে ইমান ভাল হাজব কেনেকৈ পালো। হ'ব দিয়া, নমামীৰ কথা ইমানকৈ কৈ নাথাকিবা, মোৰ হিংসা লাগে। ধৈৰ্য ধৰ, দুদিনৰ পাছত সকলোবোৰ কথা পোহৰলৈ আহিব। মাছৰ মুড়ি ঘণ্ট বনাইছো, তুমি ভাল পোৱা নহয়, অকণমান খাই চাবা। দুদিনৰ পাছত সকলোবোৰ কথা পোহৰলৈ আহিব।
কি হল? কিবা বেয়া সপোন দেখিলা নেকি? এনেই শুই আছিলো, কেতিয়া টোপনি আহি গ'ল গমেই নাপালো। আটাইতকৈ ডাঙৰ কথা কি জানা, সপোন দেখি উঠিয়ে যদি গিৰিয়েকৰ মুখখন দেখা পায় তেনেহলে সেই সপোন সঁচা হয়। তুমি মিছা কথা কৈছা। মই কোৱা নাই নহয়, শাস্ত্ৰত লিখা আছে। আকৌ এই সপোন যদি পূৰণ হয় মই দেখোন জীয়াই থাকিব নোৱাৰো। আইতা কি ৰান্ধিছা? মই ৰন্ধা নাই নহয়, মাৰ ৰান্ধিছে। আজি সকলোবোৰ তই ভাল পোৱা বস্তু ৰান্ধিছে। মাছৰ মুড়ি ঘণ্ট বনাইছো, তুমি ভাল পোৱা নহয়, অকণমান খাই চাবা। নাখাওঁ, খাবলৈ মন যোৱা নাই। হয় নেকি? কি ক বুঢ়িয়া, তোক আজি লগ পাব দে, চৰ খাবি তই, মোৰ বিয়ালৈতো নাহিলিয়ে। দে ঠিক আছে, লগ পাই আছো। নমামী, মই যে কৈ থাকোঁ তোমাক মোৰ বেষ্ট ফ্ৰেণ্ড। আৰু বিদ্যুৎ, সি গুৱাহাটী আহিছে জানা, মই জানোৱেই সি নোৱাৰে বুলি। মিছাতে জীৱনৰ তিনিটা মাহ নষ্ট কৰিলে, মুম্বাইত থাকে। পাকঘৰলৈ যাওঁ, মাক অলপ সহায় কৰি দিওঁ। ঠিক আছে যোৱা, মই ইয়াতে আছোঁ। আৰু এটা কাম কৰিবা, ভাতকেইটা ইয়ালৈকে লৈ আহিবা, মানে মাক ফেচ কৰিবলৈ মন নাই। তুমি মোক কি কৈছিলা? তুমি এতিয়াই যাব লাগিব আৰু মাৰ লগত ভালদৰে কথা পাতিব লাগিব, নহ'লে কিন্তু মই তোমাৰ লগত কেতিয়াও কথা নাপাতোঁ। নাখাওঁ, খাবলৈ মন যোৱা নাই। মা, মুড়ি ঘণ্ট দিয়া, খাবলৈ মন গৈছে। তুমি খাবা, তুমি এইখিনিতে বহাচোন, মই এতিয়াই লৈ আহিছোঁ, ৰ'বা। তই মুম্বাই জগত কৈ গৈছিলি, মুম্বাইত পইচাই পইচা, কেৱল বুটলিব জানিব লাগে। তই কিমান বুটলিলি? বুটলিবলৈ যাওঁতে পকেটত থকাখিনি কৰি গ'ল, ভুলৈ গ'লো। আৰে তই দেখোন কৈছিলি তই দৌৰিব বিচাৰ, খোজকাঢ়িবলৈ নহয়। কিন্তু দৌৰাৰ আগত আঁঠুটা মজবুত কৰি ল'ব লাগে, নহ'লে পৰি যোৱাৰ সম্ভাৱনা থাকে। আৰে তই দেখোন কৈছিলি। আৰে বলচোন, এতিয়া যাব, ল দেখি ল। মই অলপ পাছত আপোনাৰ ঘৰলৈ যাওঁ। কিন্তু বিভান আৰু নমামীৰ জীৱনৰ কিছু নজনা কথা জানিবৰ মন নাইনে আপোনাৰ? তই আহি পালে মই কথাটো কম বুলি ভাবি আছিলো। তই বিয়া পাতিব লাগিব, ছোৱালী চাই থৈছো মই। এফালে পানী ধান ওচৰৰ অৱস্থা হৈছে,
আৰু তুমি বিয়া পতাৰ কথা কোৱা। মাৰক কি বিয়াখন চাব নিদিয় নেকি? তোক কোনদিনা ভগৱানে লৈ যায় একো ঠিক নাই। মই তোক ফটো পঠাই আছো চা। তুমি ভাল পোৱাৰ কাৰণে ৰান্ধিছিলোঁ আজি। তোমাৰ কাৰণে সম্ভৱ হৈছে। ঈশ্বৰে তোমাৰ মংগল কৰক। খুৰা কলৈ গৈছিলে? মই বজাৰলৈ গৈছিলো। এজনী তিৰোতা আহিছিল আপোনাক বিচাৰি। তিৰোতা? বহুত খঙত আছিল তেওঁ। আপোনাৰ ফোন নম্বৰটো লৈ গৈছে। বহুত খঙত আছিল? কোন তিৰোতা? নাজানো নহয়। নমামী হৈছেনে? আহিছোঁহে বনাব। সোনকালে কৰা, ৰাতিৰে পৰা পুৰি আলু ভাজি খাবলৈ মন গৈ আছে। 15 মিনিট ৰৈ দিয়া, এতিয়াই হৈ যাব। ঠিক আছে। হেল্ল'। মই আজি আপোনাক লগ কৰিবলৈ গৈছিলোঁ। কোনে কৈছে আপুনি? আপুনি মোক চিনি নাপাব, বহুত দৰকাৰী কথা আছে আপোনাৰ লগত। কওকচোন। ফোনত নহয়, আমি লগ পাওঁ। কিন্তু আজি মই অলপ ব্যস্ত আছোঁ। বহুত দৰকাৰী কথা আছে, আজিয়ে লগ পাব লাগিব। মই অলপ পাছত আপোনাৰ ঘৰলৈ যাওঁ। কিন্তু বিভান আৰু নমামীৰ জীৱনৰ কিছু নজনা কথা জানিবৰ মন নাইনে আপোনাৰ? জুড়ি আবেগরে বা